বন্ধু-বান্ধৱীসকল নতুন এক ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। APSC মেন্সৰ বাবে পুনৰ এক নতুন এটা এনচাৰ ৰাইটিঙৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। আৰু আজি প্ৰশ্নটো অসমৰ ওপৰত আছে, অসমৰ বানপানীৰ ওপৰত। সেয়েহে এই প্ৰশ্নটো আপোনালোকে GS পেপাৰ 3 ডিজাষ্টাৰ মেনেজমেণ্ট আৰু GS পেপাৰ 5 যিখন আমাৰ অসমৰ পেপাৰ দুইখনৰ কাৰণে এই প্ৰশ্নটো প্ৰযোজ্য। প্ৰশ্নটো ইংলিছত আছে, মই আজি ইংলিছত ক'ম আৰু লগতে অসমীয়াত অনুবাদ কৰি যাম। যিসকলে অসমীয়াত প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকে অসমীয়াত লিখি যাব। Assam is one of the most flood-prone state in India, and it has almost become an annual calamity. What are the solutions to overcome it? ইয়াত কৈছে যে অসম ভাৰতৰ অন্যতম বানপীড়িত ৰাজ্য আৰু ই প্ৰায় বছৰিকা দুৰ্যোগত পৰিণত হৈছে। ইয়াক অতিক্ৰম কৰিবলৈ কি কি সমাধান আছে? অকল প্ৰশ্নটো বানপানীৰ ওপৰত আছে, কিন্তু আৰু এটা কওঁ, আপোনালোকে আৰ্থকুৱেকৰ ওপৰতো চাব, ভূমিস্খলনৰ ওপৰত চাব, এনেকুৱা বিভিন্ন ধৰণৰ যিবিলাক প্ৰাকৃতিক দুৰ্যোগ অসমত হৈ থাকে সেইবোৰৰ ওপৰতো আপুনি প্ৰশ্নটো চাব পাৰে। জাষ্ট আজি মই খালি ফ্লাডৰ ওপৰত আমি আলোচনা কৰিম। ইয়াৰ পিছত যদি আৰ্থকুৱেক পাৰোঁ মই আৰ্থকুৱেকটো লৈ আহিম। নেক্সট আহিব ইন্ট্ৰডাকশ্যন। Assam is one of the most flood-prone states in India. 40% of the total area in Assam are flood-prone. As per report, around 8,000 hectares get eroded every year. According to the Assam State Disaster Management Authority, at least 5 lakh people have been affected and 1 people have lost their lives so far as of June 2023. অসমত ভাৰতৰ অন্যতম বানপীড়িত ৰাজ্য। অসমৰ মুঠ এলেকাৰ 40% বানপীড়িত। প্ৰতিবেদন অনুসৰি প্ৰতি বছৰে প্ৰায় 8,000 হেক্টৰ মাটিত ক্ষয় হয়। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্য অনুসৰি 2023 চনৰ জুন মাহৰ ভিতৰত প্ৰায় বৰ্তমান যিটো বানপানী চলিছে সেইটো বিষয়ে মই লিখি দিছোঁ। প্ৰায় 5 লাখ লোক ক্ষতিগ্ৰস্ত হৈছে, লগতে এজন লোকৰ মৃত্যু হৈছে। আৰু আপোনালোকে এইটো এড কৰিব পাৰে 22খন জিলাত বান হৈছে, লগতে বজালী জিলা চবচে বেছি ক্ষতিগ্ৰস্ত হৈছে, সেইটো আপোনালোকে এড কৰিব পাৰে। ইন টাৰ্মছ অফ ইম্পেক্ট অন হিউমেন লিভছ ইন দ্য ফ্লাডছ অফ 1998 or 2004 were the worst. The 2004 floods alone affected 12.4 million people and claimed 251 lives. মানৱ জীৱনৰ প্ৰভাৱৰ ক্ষেত্ৰত 1988, 1998 আৰু 2004 চনৰ বানপানী আছিল আটাইতকৈ বেয়া। কেৱল 2004 চনৰ বানপানী 1,28,00,000 লোক 1,24 লাখ লোক ক্ষতিগ্ৰস্ত কৰিছিল আৰু 251 জন লোকৰ মৃত্যু হৈছিল। আপোনালোকে 2021 আৰু 22 চনৰ যিটো বানপানী আছে সেইটো আপোনালোকে এড কৰিব পাৰে। নেক্সট আহিব বৰ্ডেখিনি। In 1950, Assam also witnessed a deadly earthquake that may have altered the course of Brahmaputra. This is also seen as reason for the annual deluge. The quake increased the amount of silt in the river and its tributaries. The silt gets deposits on the river every year, changing the course of the river. Assam is home to more than 3,000 wetlands. They act as riverways. The destruction of encroachment of these wetlands means the excess water remains unabsorbed, leading the floods. ইয়াৰ অৰ্থটো কৈছে যে 1950 চনত অসমত এটা মাৰাত্মক ভূমিকম্পৰ সাক্ষী হৈছিল, যিয়ে হয়তো ব্ৰহ্মপুত্ৰৰ গতিপথ সলনি কৰি পেলাইছিল। ইয়াৰ বাবে বাৰ্ষিক জলপ্লাৱনৰ কাৰণ হিচাপে দেখা যায়। ভূমিকম্পৰ ফলত নদীৰ লগতে ইয়াৰ উপনৈসমূহত গেদৰ পৰিমাণ বৃদ্ধি পায়। প্ৰতি বছৰে নদীৰ তলত গেদ জমা হৈ নদীখনৰ গতিপথ সলনি হয় আৰু অসমত 3,000ৰো অধিক জলাশয় আছে। ইয়াত জলাশয়ৰ দৰে কাম কৰে আৰু এই জলাশয়বোৰৰ ধ্বংস আৰু বেদখল কৰাৰ অৰ্থ হ'ল অতিৰিক্ত পানী শোষণ কৰি নোহোৱালৈকে বানপানীৰ সৃষ্টি কৰে। এগিলে হ'ল আৰু নেক্সট আহিব ৰিজন ফৰ ফ্লাড প্ৰনেছ ইন আছাম। It's a mix of natural and man-made factor. Natural and man-made. অসমৰ বানপানী হোৱাৰ কাৰণ দুটা আছে, এটা হ'ল প্ৰাকৃতিক কাৰণ আৰু এটা হ'ল মানৱ সৃষ্ট বা মানুহ সৃষ্টি বা মানৱ সৃষ্ট। এতিয়া যদি আমি প্ৰাকৃতিক কাৰণখিনি চাব যাওঁ, নেচাৰেল ৰিজনছ, দ্য ব্ৰহ্মপুত্ৰ এ transboundary river which is braided and unstable in its entire reach in Assam except for few places. ব্ৰহ্মপুত্ৰ সীমা অতিক্ৰম কৰা নদী, যি কেইটামান ঠাইৰ বাহিৰে অসমত সমগ্ৰ প্ৰসাৰত বেকা আৰু অস্থিৰতা আছে। Topography of Assam and meteorological factor, high rainfall, are the obvious reason behind Assam floods every year. অসমৰ ভূপ্ৰাকৃতিক আৰু বতৰ বিজ্ঞানৰ কাৰক অধিক বৰষুণ হোৱাটো প্ৰতি বছৰে অসমৰ বানপানী স্পষ্ট কাৰণ। Highly sedimented river, the vast amount of sediment comes from Tibet, where the river originates. As the river comes from a high slope to a flat plain, its velocity decreases suddenly, and this results in the river
আনলোডিং দ্য সেডিমেণ্ট অতি পলসুৱা নদী বিপুল পৰিমাণৰ পলস তিব্বতৰ পৰা আহে য'ৰ পৰা এই নদীৰ উৎপত্তি হয় নদীখন ওখ ঢালৰ পৰা সমতললৈ অহাৰ লগে লগে ইয়াৰ বেগ হঠাতে কমি যায় আৰু ইয়াৰ ফলত নদীখনে পলস নমাই দিয়ে আৰু নেক্সট কৈছে ক্লাইমেট চেঞ্জ গ্লোবেল টেম্পাৰেচাৰ্ছ ফ্লেছ ফ্লাড জলবায়ু পৰিৱৰ্তন বিশ্বৰ উষ্ণতা কৃত্ৰিম বানপানী হৈছে এটা নেচাৰেল মানে প্ৰাকৃতিক কাৰণ তাৰপিছত আমি নেক্সট আহিব মেন মেড ৰিজনখিনি মানৱ সৃষ্ট কাৰণখিনি পলিউশ্যন এণ্ড গ্লোবেল টেম্পাৰেচাৰ ইনক্ৰিজ মিটিং দ্য গ্লেচিয়াৰী অভাৰ ইনক্ৰিজ হেবিটেশ্যন প্ৰদূষণ আৰু গোলকীয় উষ্ণতা ফলত হিমবাহৰ গলি যোৱা বৃদ্ধি পোৱা আৰু নদ নদীৰ অঞ্চলৰ ওচৰত বেদখল আৰু নিৰ্মাণ সেইখিনি এইটো এনস্ক্ৰপমেণ্ট ৰিভাৰ বেংক সেইখিনি ক'ব থাকি গ'ল destruction of wetlands it works a reservoirs to the overflowed water destruction of the wetlands due to encroachment leads to the loss of wetlands next to কি কৈছে জলাশয় ধ্বংস ই অতিমাত্ৰা বৈ যোৱা পানীৰ জলাশয় হিচাপে কাম কৰে আৰু বেদখলৰ ফলত জলাশয় ধ্বংস হোৱাৰ ফলত জলাশয়ৰ ক্ষতি হয় নেক্সট কৈছে কনষ্ট্ৰাকশ্যন অফ দি ডেমছ হাইড্ৰেল প্ৰজেক্ট আৰু মানে বান্ধ নিৰ্মাণৰ কথা কৈছে এইটো আৰু নেক্সট হৈছে ইম্পৰ এম্ব্ৰেকমেণ্ট অনুসূচিত মাথাউৰি কম যিহেতু আৰু নেক্সট পইণ্টটো আহিব সলিউশ্যন টু অভাৰকাম ইট আমি এইবোৰৰ পৰা কেনেকৈ বানপানী অতিক্ৰম কৰা সমাধান মানে আমি কেনেকৈ সেইটো এটা লিখিব লাগিব এইটো প্ৰশ্নটো অলপ দীঘল হৈছে আপোনালোকে এইটো 250 ৱৰ্ডৰ ভিতৰত আছে আপোনালোকে যদি ইয়াৰ পৰা অলপ শ্বৰ্ট কৰিবও পাৰে নিজৰ ইচ্ছামতে আৰু বিভিন্ন ধৰণৰ কাৰণ আছে প্ৰাকৃতিক কাৰণ আৰু আপোনালোকে সেইবোৰ এড কৰিব পাৰে নাইবা এইকেইটাও এড কৰিব পাৰে Realizing the severity of the problem, flood control measures in Assam started in 1954 with the announcement of the National Policy for Flood by the Government India. সমস্যাৰ ভয়াৱহতা উপলব্ধি কৰি 1954 চনত ভাৰত চৰকাৰে বানপানীৰ পৰা ৰাষ্ট্ৰীয় নীতি ঘোষণাৰ লগে লগে অসমত বান নিয়ন্ত্ৰণৰ ব্যৱস্থা আৰম্ভ হয় আৰু নেক্সট হ'ল পলিউশ্যন কণ্ট্ৰল প্ৰদূষণ নিয়ন্ত্ৰণ কৰিব লাগিব প্লেণ্টেশ্যন মানে বাগিচা বা গছ চছ লগাব লাগিব বিল্ডিং এলুভিমছ মেড চেনেলছ টু ডাইভাৰ্ট ৱাটাৰ ফ্ৰম ফ্লাডিং প্ৰপাৰ এম্বেকমেণ্ট কনষ্ট্ৰাকশ্যন অফ ডাইক্স ফ্লাড ৱালছ স্মল ডেমছ ৰিজাৰ্ভেশ্যন অফ হোল্ডিং দ্য টেংকছ টু দ্য ষ্ট'ৰ এক্সট্ৰা ৱাটাৰ ডিউৰিং ফ্লাড পিৰিয়ড এলুভিমিয়াম নিৰ্মাণ মানে এইটো এটা ব্যৱস্থা হয় বানপানীৰ পৰা পানীক অন্য দিশলৈ ঠেলি দিবলৈ মানৱসৃষ্ট নলা কৰে সেইটোক মানে এলুভিমিয়াম বুলি কোৱা হয় সঠিক মাথাউৰি বানপানীৰ সময়ত অতিৰিক্ত পানী জমা কৰিবলৈ বান্ধ আৰু বানপানীৰ দেৱাল সৰু বান্ধ জলাশয় বা ধৰি ৰখা টেংক নিৰ্মাণ কৰা নেক্সট হৈছে ডিজেষ্টিং অফ দ্য ৰিভাৰ বেড নদীৰ পাৰৰ ডেষ্টিলিং এণ্টি এৰ'চেশ্যন এণ্ড প্ৰটেকশ্যন ৱৰ্কছ খহনীয়াৰ বিৰুদ্ধে আৰু সুৰক্ষাৰ কাম ৰিভাৰ চেনেলাইজেশ্যন উইথ প্ৰচিলিটেশ্যন ডিভাইচ এইটো মানে ৰিভাৰ মানে নদীখনৰ পৰিভাষাটো জোখা এটা মেচিন হয় কি পচিলেটিন বুলি কয় সেই বস্তুটো মানে ৰিভাৰখন কেনেকুৱা পানী বাঢ়িছে নে কম সেইবিলাক কেনেকৈ কিবা এটা জোখে মই ইমান ভালকৈ নাজানো এইটো এটা পইণ্ট লিখি দিব নেক্সট লাগিব পাইৰিয়ৰ ৱেডাৰ ব্ৰডকাষ্ট এণ্ড একশ্যন একৰ্ডিংলি পূৰ্ব বতৰ সম্প্ৰচাৰৰ সেই অনুসৰি কাম কৰা আৰু যদি কোনোবাই বতৰ বিজ্ঞানীটো কৈ দিয়ে ন বা বৰষুণ অহা তেনেহ'লে তাৰ আগতে কামখিনি কৰিব লাগিব নেক্সট আহিব কনক্লুজন সামৰণি Flood in Assam is unavoidable. The people must be enabled to enhance their adaptability so that the flood-included damages can be minimized. Distilling of the Brahmaputra is also an effective method. Experts believe that the best way to prevent this situation is with a plan that focuses on water and soil conservation. This plan will also have to maintain geo-environmental, ecobiology and socio-cultural integrity of the basins. এইটো অসমীয়াত কি হ'ব অসমত বানপানী অনিবাৰ্য সেইটোতো হয় জনসাধাৰণক নিজৰ অভিযোজন ক্ষমতা বৃদ্ধি কৰিবলৈ সক্ষম কৰিব লাগিব যাতে বানপানীৰ ফলত হোৱা ক্ষতি কম কৰিব পৰা যায় ব্ৰহ্মপুত্ৰ ডিজিটেলাইজ এক ফলপ্ৰসূ পদ্ধতি বিশেষজ্ঞসকলৰ মতে এই পৰিস্থিতি ৰোধৰ সৰ্বোত্তম উপায় হ'ল পানী আৰু মাটি সংৰক্ষণৰ ওপৰত গুৰুত্ব আৰোপ কৰা আৰু পৰিকল্পনা অৱবাহিকাটোৰ পৰিৱেশ জৈৱিক আৰু আৰ্থসামাজিক অখণ্ডতাও বজাই ৰাখিব লাগিব সিমানে আছিলে প্ৰশ্নটো যিসকলে ইংৰাজীত প্ৰিপেৰেশ্যন কৰি আছে তো আপোনালোকে ডাইৰেক্ট ইংৰাজী স্ক্ৰীনশ্বট মাৰি বা লিখি যাব নোট ডাউন কৰা আৰু যিসকলে অসমীয়াত প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকে অলপ পজ কৰি কথাবোৰ শুনি পেলাই আপোনালোকে নিজে লিখিব বা নিজেও বস্তুটো বুজি পালে যেতিয়া নিজেও এইখিনি কথা মাইণ্ডত আহে বানপানীৰ কাৰণ যিহেতু হৈ আছে আৰু হৈয়ে থাকিব সেয়েহে বানপানীৰ কথা ভালকৈ জানে আৰু অসমৰ ৰাইজে বানপানীৰ বিষয়ে আৰু ভালকৈ জানিবই কিন্তু সেইখিনি লিখোঁতে জাষ্ট খালি অলপ মানে পইণ্ট হিচাপে লিখিব আৰু
ভালকৈ লিখিব, সেইটোৱে আছিলে। যদি ইয়াৰ PDF টো লাগে তেন্তে মোক কমেণ্টত জনাব, মই টেলিগ্ৰাম লিংকত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ'টো আজিলৈ ইমানেই আছিলে, আৰু বাকীকেইটা এনচাৰ ৰাইটিঙৰ ভিডিঅ' যদি লাগে তেন্তে আপোনালোকে ডেছক্ৰিপশ্যনত আছে, তাৰ পৰা চাই ল'ব। আৰু যদি কোনোবাই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে। আজিলৈ ইমানেই, ধন্যবাদ।